এবাৰিনো ধৰি বহুত জ্বৰ চৰ্দি হৈ থকাৰ কাৰণে বোলো আজি ছাগলী মাংস বনাই খাওঁ পুৰা জাল দি। মই ছাগলী মাংস বনাব লৈছোঁ অমিতাৰ লগত আৰু প্ৰেচাৰ কুকাৰতে দুটামান চিটি দি বনাম। প্ৰথমতে তেলকণ দি পেলাই গৰম হোৱাৰ লগে লগে পিঁয়াজ আৰু তেজপাত দি দিলোঁ। দি দিয়াৰ পিছত সেইখিনি অলপ সময় ভাজি ল'ম গ'ল্ডেন কালাৰ হোৱালৈকে। তাৰপিছত অকণমান চেনি দিছোঁ কাৰণ ছাগলী মাংসটো টাইট থাকে কোমল কৰিবৰ কাৰণে, অকণমান চেনি দি দিছোঁ। আৰু অমিতায়ো কোমল কৰে, মই তথাপিও কালাৰটোও ধুনীয়া হ'ব সেইকাৰণে চেনি দি দিলোঁ। আৰু পিঁয়াজখিনি হৈ যোৱাৰ কাৰণে সেইখিনি দি পেলাই ভালকৈ অলপ সময় ভাজি থাকিম যাতে গোটেই মাংসটো পিঁয়াজৰ লগত মিলি যায়। আৰু তাৰপিছত মই হালধিখিনি সোৱাদ অনুসৰি দি দিম আৰু নিমখো দি দিম দুইটা। দুইটা দিয়াৰ পিছত অলপ সময় আকৌ ভাজিম। যিমানেই ভাজিম মাংসটো তিমানেই বহুত ধুনীয়া লাগে খাই, সেইকাৰণে মাংসখিনি আৰু হালধি দি পেলাই পূৰা ভাজিছোঁ। এয়া চাওক ধুনীয়াকৈ এটা কালাৰ লৈ ল'লে হালধি ৰঙৰ। তাৰপিছত মই জিৰা পাউডাৰ অকণ পেকেটৰ পৰা দি দিলোঁ, কাৰণ মই গোটা জিৰা ব্যৱহাৰ কৰা নাই, পেকেট জিৰা ব্যৱহাৰ কৰিছোঁ। আৰু সেইখিনি দি পেলাই কালাৰৰ কাৰণে জলকীয়া দিছোঁ। এইটো জলকীয়াত ইমান জ্বলা পোৱা নাযায়, কালাৰৰ কাৰণে দিয়া হয়। আৰু সেইকাৰণে মই দুইটা দি পেলাই আকৌ অলপ সময় ভাজিম। ভাজি ভাজি যেতিয়া হ'ব অকণমান সময়, তাৰপিছতে মই অমিতা আৰু আলু কাটি থৈছিলোঁ, কাটি ধুনীয়া ধুই কৰি থৈ দিছিলোঁ। সেইখিনি দি পেলাই আকৌ মাংসখিনিৰ লগত ভাজিম। ভাজি ভাজি অলপ সময় হোৱাৰ পিছত যেতিয়া মাংস আৰু আলু নিমখ হালধি গোটেইখিনি লগ হৈ যাব, তেতিয়া মই পিচি ৰাখিছিলোঁ এক্সট্ৰাকৈ আদা নহৰু জিৰা পিঁয়াজ গোটেইবোৰ একলগ কৰি পেষ্ট বনাই থৈ দিছিলোঁ। সেইখিনি দি পেলাই আকৌ অলপ সময় ভাজিম যাতে গোটেই মছলাখিনি মাংসৰ লগত মিলি যায়। আৰু লাষ্ট টাইম মই এয়া দেখিছে নহয় মিক্সিটোৰ আওখালি পেলাইও দি দিছোঁ আৰু ধুনীয়াকৈ এয়া লাষ্ট টাইম মই কেঁচা জলকীয়া দুটাও দি দিছোঁ। দি পেলাই গোটেইখিনি অলপ সময় ভাজিম। ভাজাৰ পিছতে গৰম কৰি থৈ দিয়া পানী অকণমান দি দিলোঁ। দি দিয়াৰ পিছত সেইখিনি উতলিবৰ কাৰণে মই দুটামান অকণমান সময় থৈ দিলোঁ। তাৰপিছতে আকৌ চিটি মাৰিব লাগিব ন, তেতিয়াহে মাংসটো সিজিব, সেইকাৰণে মই দুটা চিটি মাৰিবৰ কাৰণে ৰাখি থৈ দিলোঁ। থৈ দিয়াৰ পিছত ঢাকনিখন খুলি দিলোঁ, খুলি দি আকৌ উতলাইছোঁ কাৰণ বেছি চিটি মাৰা নাই, সেইকাৰণে আকৌ উতলাই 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 লাষ্ট টাইম মই সেই মাংসখিনি অকণ সময় ঢাকি ৰাখি কেৰাহীলৈ ট্ৰান্সফাৰ কৰি দিলোঁ। আৰু লাষ্ট টাইম মই চাহী গৰম মছলা দি মাংসখিনি ধুনীয়াকৈ টেষ্টি হ'বৰ কাৰণে কৰি দিলোঁ। আৰু এয়া আমাৰ ভাতসাজ, লগত ডিম বৰ দাইল চব আছিল দেই, বহুত ধুনীয়া লাগিলে খাই।